ফ্ৰেণ্ডছ আজি ক্ষুদ্ৰ ভিডিঅ'ৰে মই আপোনালোক কলা সূতাৰ এইভল এক খাছ তন্ত্ৰুক্ত প্ৰয়োগ শেয়াৰ কৰিব যাওঁ যাৰ মাধ্যমৰে কি আপোনাৰ বিধিমতে প্ৰস্তুত কৰি আপোনাৰ শৰীৰৰ নিৰ্দিষ্ট স্থানত ব্যৱহাৰ কলে আপোনাৰ এক স্বতন্ত্ৰ সমোহন বসীকৰণ শক্তি উৎপন্ন হৈ থাকে ইমেৰে আপোন যে কেৱল মহলক্ষ্মীক আকৰ্শন কৰি পাৰিব তাৰ নুহে বৰং সকলো জীৱ জন্তু নাৰী পুৰুষ নিৰ্বিশেষেৰে আপোনাৰ সৰ্বজন মোহিত বসীভূত কৰি পাৰিব এখন আপোনাক যা জনা যে ব্যক্তি দেহৰে এই সমন শক্তিটিট আছিলে সংসাৰ এই কোন কঠিন কাৰ্য নাই যাতে নকৰিপাৰে অত্ব এই সূক্ষ্ম ক্ৰিয়া মাধ্যমেৰে সবুকি পাইপাৰিব যা আপোনালোক জীৱনৰ আৱশ্যক আপোনাক মাগিবি দৰকাৰ নাই কেৱল আপোনালোকৰ দৰ্শনৰে সবুকি প্ৰাপ্ত হ'ব নকৰাত্মক শক্তি মানে আপোনাৰ ঠাই বিদায় নেবা ফলৰে সকাৰাৎক শক্তি আপোনালোক আকৰ্িত হ'ব জীৱনত সমস্ত অধপতনু কটিকি আপোনাৰ সুখ সমৃদ্ধি উন্নতি পথেৰে নিশ্চিতভাৱে অগ্ৰসৰ হ'ব এই পটকা ক্ৰিয়া পাইকি যোন সামান্য জ্ঞানৰ আৱশ্যকতা মই ভিডিঅ' ভিতৰত প্ৰাঞ্জল ভাৱে আপোনালোক সেয়াৰ কৰোঁ আপোনাক কেৱল অনুৰোধ ভিডিঅ'টো শেষ পৰ্যন্ত ধৈৰ্য সহকাৰে দেখি নেলে আপোনালোকৰ এতিয়া নিশ্চিতভাৱে হণ্ড্ৰেড পাৰ্চেণ্ট সফলতা মিলিব আপোনালোক গ্যাৰেণ্টি দোঁ যোন নাতিক ভাই মানে এইভাৱ ক্ৰিয়াৰে সৰ্বাধ অবিশ্বাস ৰখি ঈশ্বৰক আস্থা প্ৰত্যেক সন্দেহ প্ৰকাশ কৰি থাকি সেনে সৰ্বাধু এয়া চেষ্টা কৰি নেবা উচিত যিহেতু এই ক্ৰিয়াৰে আজি পৰ্যন্ত কেতিয়াবা বিফল হৈনি মূল্যবান ভিডিঅ'টো আপোনাৰ সেয়াৰ কৰিব পূৰ্বে এই সমস্ত নতুন ভাই আৰু ভৈণী মানুহ অনুৰোধ যে প্ৰথমবাৰ চেনেল পাতিদে সেই চেনেল ক'ত থকা লা কলৰৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বে আইকনু ক্লিক কৰি অল নোটিকেশ্যন ক্লিক কৰি চেনেলটো সবসক্ৰাইব কৰোঁ তেবে ফ্ৰেণ্ডছ এব আচোন নজৰ পকেবা এই কলাসূত মাধ্যমেৰে আমি কিভল এই চমৎকাৰ কাজ কৰি পাৰিব যা মাধ্যমের কি আমি যে কেবল না ধনুক আকর্ষণ করে পারা তা নরং জীবনর সমস্ত সুখ সমৃদ্ধি আমন্ত্রণ করপারা এবং এভি কৌশি বস্তু না যাকে আমি প্রাপ্য নকিপার এপ্রি আপনার নিজের শরীর উচ্চতা অনুযায়ী কলাূতা প্ৰথমে কি নেকু পাৰিব কলাূতা আপোনাৰ যে কোনো ষ্টেচনাৰী দোকান কোনো পূজা সামগ্ৰী পাখেৰে মানে আপুনি খোজিলে এই কলাসূত পাই প্ৰথমে নিজ শৰীৰ উচ্চত অনুযায়ী আপোনাৰ কলাূতা নি তাক বেকাৰী পিন্ধিব তাৰপিছত বেকাৰী আপোনাৰ কেতিয়া আৱশ্যক এইভাৱ গোটেই ডিজাইন প্ৰস্তুত কৰোঁ যদি আপোনাৰ হাতৰে আপোনাৰ বান্ধিব তে হাতৰে আপোনাৰ কেতে আয়তন আৱশ্যক সেই অনুসাৰে গোটেই ডিজাইন দিয়ন্তু এই ভাৱে আপোনাৰ তাক ডিজাইন দি সাৰিলাতেজাইন হৈ কলাূত নেকি কিছু ধূপ আৰু পূজা সামগ্ৰীসহ পাখে থকা যে কোনো হনুমান মন্দিৰ কোনো যাওঁ কিন্তু যদি হনুমান মন্দিৰ আপোনাৰ ঠাৰু অনেক দূৰৰ থাকে তে হনুমানৰ সিন্দুৰ কৌশল বাটে সংগ্ৰহ কৰি আপোনাৰ গৃহৰ যে কোনো স্থানে কৰি পাৰিব তাৰপিছত গৃহ মধ্যধৰে কৰিব খোলা স্থানত কৰিব পূৰ্ব দিগুৰি আপোনাৰ এই ক্ৰিয়াটো সমাপন কৰিব যদি আপোনাৰ পাখে হনুমান মন্দিৰ অঁ হনুমান মন্দিৰ কু যাওঁ সঠাই এই ডিজাইন হৈ কলা আপোনাৰ ন গোটেই গণ্ঠি পকান্তু এ ন গোটি গণ্ঠি উপৰি আপোনাৰ নথৰ হনুমান সিন্দুৰক লগাই দিয়া হনুমানকৰ চৰণ তল ৰখু হনুমান চালিছা আপোনাক সভক্তিক পাঠ কৰো ই কলা ফিটা টি যা আপোনাৰ ন গণ্ঠি হৈ যদি পুৰুষ এই ক্ৰিয়া টু দক্ষিণ হস্তৰে আনতো আৰু নাৰী হৈছিলে বাম হস্তৰে আনতো আনিকিৰি আপোনাক হাত পাপুুলি ৰখিকিৰিং হং হনুমতে নম এই মন্ত্ৰক আপুনি সেই একশ আঠ বাৰ জাপন কৰোঁ মই আউৰে মন্ত্ৰ টি কৈদে ওম হং হনুমতে নম এই মন্ত্ৰ তাক একশ আঠ বাৰ অভিমন্ত্ৰিত কলপেৰে আপোনাৰ নিজৰ যদি বেক ডিজাইন কৰি থাকে বেকেৰে পিন্ধি পাৰি কি পুৰুষ হৈছিলে দক্ষিণ হস্তৰে পিন্ধিব নাৰী হৈছিলে বাম হস্তৰে পিন্ধিব আপোনাৰ ইয়াক পিন্ধিলা ক্ষি আপোন শৰীৰে এইভাৱ এক স্বয়ং বসীকৰণ কলা উৎপন্ন হ'ব আপোনাক যিয়ে দেখিব তৎকা মোহিত বসীভূত হ'ব আপোনাৰ পাখক মহীটো নিশ্চিতভাৱে আচিব তা সম নকৰাত্মক শক্তি আপোনাৰ বিদায় নেব সকাৰক শক্তিৰ সেইবুলি সজোল প্ৰৱেশ ফলৰে আপোনাৰ জীৱনত নাহ নথ বা উন্নতি হ'ব তে আপোনাৰ ইয়াক নিজৰ দোকান কেশ বকৰে ৰখি পাৰি গৃহৰ ধন ভণ্ডাৰে যদি আপোনাৰ ধন ভণ্ডাৰে কেশ বস্তা নিত্যান্তুব তে আও গোটেই গোটেই কলা ফিটা প্ৰস্তুত কৰি আপোনাৰ এই বিধি মতে প্ৰস্তুত কৰি আপোনাৰ গোটেই ৰহিব নিজৰ শৰীৰ আ ধন ভণ্ডাৰ কি দোকান কেশ বকে আপোনাৰ উপায় নিৰ্ভৰ কৰে তে আপোনাৰ শৰীৰ হি ৰ যথেষ্ট যিহেতু আপোনালোকৰ এই মাধ্যমৰে আপোনাৰ ধন সমস্ত নকৰাত্মক শক্তি বিদায় দেই সকাৰক শক্তি আমন্ত্ৰণ কৰি পাৰি আৰু জীৱ জন্তু নিৰ্বিশেষেৰে আপোনাৰ পুৰুষ নাৰী সমস্ত আকৰ্শিত মোহিত বসভূত কৰি পাৰি তাৰপিছত আপোনাৰ এই কলা সূতা টি কিছু ৰাশি ৰ ব্যক্তি মানে পিন্ধিবা উচিত নুহে যা কি আপোনাৰ চেয়াৰ কৰোঁ আপোনাক ধান পূৰ্বক শুনি নিতিকি সতৰ্কতা এতিয়া অঁ সেইকে ক' ৰৰ সূতা আপোনাৰ ব্যৱহাৰ কৰি পাৰিব তাহ আপোনাৰ কৰিবি প্ৰথম ৰাশি আপোনাৰ আছিল মেষ ৰাশি এই ৰাশিৰে লোকমান কেৱ কলাসূতা নিজ হাত ধাৰণ কৰিব উচিত নুহে ইউ ৰাশিৰ স্বামী মংগল অটন্ত মংগল কেৱল লা ৰ হি পচন্দে সেইপাই এই ৰাশি সমূতা পিন্ধিব উচিত সেনে লা কৰি এই ক্ৰিয়া কৰি পাৰিব কিমা নাৰংগী সূতা নেকি কলসূত পিন্ধিলে ধন সৈতে জড়িত সমস্যা লাগি ৰৈ কৌণি কাৰ্যৰে সফলতা প্ৰাপ্ত হৈ নাই এই ৰাশি হ'ল আপোনাৰ বিছা ৰাশি এই ৰাশিৰ স্বামী মা মংগল অট্ট জ্যোতিষশা্ত্ৰ অনুসাৰে যিমানকৰ মই নিজ গোড়ৰে যদি কলাসূতা বান্ধা আমি হাতত বান্ধি তে শীঘ্ৰ বাহিম কাৰণ যদি আপোনাৰ জীৱনত যদি কিছু সমস্যা চলু তাৰ কাৰণ এই কলাসূতা হৈ পাৰে সেইপাই এই ৰাশি ৰোক মানে কলাসূতা পিন্ধা উচিত নুহে নচেত ইৰাব প্ৰভাৱ আপোনাৰ জীৱন উপৰি পি পাৰে আপোনাৰ এই ক্ষেত্ৰৰে লাাল সূতা বান্ধি পাৰিব কি নাৰ্গী সূতা বান্ধি পাৰিব পূৰ্ববিধিমতে প্ৰস্তুত কৰি আচোন জানি নবা ক' ৰাশি ব্যক্তিমান লাচ সূতা অত্যন্ত শুভ হৈ থাকে আৰু কাংকি প্ৰথম ৰাশি আপোনাক আচিব মেষ ৰাশি এই ৰাশিৰে লোক মানে লা পিন্ধিলে বহুত শুভ হৈ থাকে এইমানক সমাজেৰে মান সন্মান প্ৰাপ্ত হৈ থাকে চাকিৰে উন্নতি হোৱা ঘৰপাৰ সবুৰে খুচিৰ বাণি ৰৈ থাকে আউটি ৰাশি আপোনালোক এই ৰাশিৰে লোক মানে নিজ হাতেৰে লালসূতা পিন্ধিলে বহুত শুভ হৈ থাকে আৰু লাভকাৰী হৈ থাকে এতিয়া এই মোক ভগৱানকৰ কৃপা মিলা সৈতে চাকি ব্যৱসায়ৰে প্ৰভুত সফলতা মিলি থাকে আশি আপোনালোক কন্যা ৰাশি এই ৰাশিৰে লোকে লা নিশ্চিতভাৱে বান্ধিবা দৰকাৰ ইদ্বাৰা সত্যেক কাৰ্যৰে সফলতা প্রাপ্ত হয়ে এবং আউ রাশি এইভাবে হচ্ছে কর্কট রাশি এই রাশি লোক নিশ্চিত ভাবে লাল সুতা বাঁধানু সে অনেক শুভ ফল প্রাপ্ত হয়ে থাকে তবে এই অত্যন্ত ক্ষুদ্র ভিডিওটি যে আপনার মানে এই কলা সূতা সহায়তার কিভাবে নিজের তন্ত্র সমন শক্তি বড়াই পে এবং সকল ଉନ୍ନତିର ପଥକୁ ଉନ୍ମୋଚନ କରିକିରି ଜୀବନରେ ନାହିଁ ନଥିବା ସୁଖ ସମୃଦ୍ଧିର ପଥକୁ ଉନ୍ମୋଚନ କରିପାରିବେ ଯଦି ଭିଡ଼ିଓଟି ଆପଣମାନଙ୍କୁ ପସନ୍ଦ ଆସିଥିବ ତ ନିଶ୍ଚିତ ଭାବରେ ଭିଡ଼ିଓ ଗୋଟେ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଏବଂ ସାଙ୍ଗସାଥି ମହିଳାକୁ ସେୟାର କରନ୍ତୁ ହୁଏତ କହିହେବନି କେତେବେଳେ ଏହି କ୍ଷୁଦ୍ର ସନ୍ଦେଶ କା ଜୀବନରେ କେତେବେଳେ ଉନ୍ନତି ଆଣିବ ଏବଂ ସେ ବାବଦ ଆପଣଙ୍କୁ ଈଶ୍ୱରଙ୍କର କଲ୍ୟାଣପ୍ରାପ୍ତ ହେବ ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରେ ମୋତେ ଏଇଟା ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେପର୍ଯ୍ୟନ୍ତ ଦଶବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି